পিকনিকত সুৰাপান নকৰি নামঘৰত কৰিব নেকি? নুনমাটি চুনচালিত পিকনিক স্থলী মুকলি কৰি এই প্ৰশ্ন দিছপুৰৰ বিধায়ক অতুল বৰাৰ। এটা পিকনিক প্লেছত যদি আপুনি কয় মন নাখাব, সেইটোতো ঠিক কথা নহ'ব। সেইটো আৰু পিকনিক প্লেছত যদি নাখায় ঘৰতনো নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ? পিকনিকত সুৰাপান নকৰিব বুলি কোৱা কথাটো ঠিক কথা নহয় বুলি জনালে বিধায়ক অতুল বৰাই। এটা পিকনিক প্লেছত যদি আপুনি কয় মন নাখাব, সেইটোতো ঠিক কথা নহ'ব। কিন্তু কোনোবাই মই অকণমান খাইছে খাওক। মহিলাক অশালীন ব্যৱহাৰ অথবা উদ্ভণ্ডালি নকৰালৈকে পিকনিকত সুৰাপান কৰাটো কোনো দুখৰ কথা নহয় বুলি ক'লে অতুল বৰাই। পিকনিকৰ দিনাখন যদি অকণমান ফূৰ্তি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে, সেইটো বিশৃংখলতাৰ ভিতৰত নহয়। মদ খাই যদি কাৰোবাক মাৰপিট কৰে, মদ খাই যদি গুণ্ডামি কৰে, মদ ভাত কৰি যদি মহিলা কোনোবা অচিনাকি মহিলাক জোকায়, সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম। সুৰাপানৰ বিধান দিয়া দিছপুৰৰ বিধায়ক অতুল বৰাই সাংবাদিকৰ আগত বৰ্ণনা কৰিলে পিকনিকৰ অভিজ্ঞতা। এতিয়া মই সৰুতে পিকনিক পাৰ্টি লৈ গৈছিলোঁ, কেইজনমান বিধৱা মহিলা গৈছিল, আৰু যিটো ৰান্ধনি গৈছিল সেই ৰান্ধনিৰ মুছলিম বিধৱা মহিলা কেইজনে আকৌ এক্সট্ৰাকৈ আহি দিব লগা হ'ল, তেওঁলোকে নিজে বনাই খাইছে, তেনেকুৱা বিশৃংখল হৈছে। আৰু কিছুমানে গৈ পেলাই জংঘলৰ মাজত ঘূৰি ফুৰিছেগৈ, আমি এৰি থৈ গুচি আহিছোঁ। একালৰ তিতা মিঠা অভিজ্ঞতাৰ বাবেই দুনাই পিকনিকৰ আয়োজন নকৰে বুলি সাংবাদিকক ক'লে অতুল বৰাই। তেনেকুৱা বিশৃংখলবিলাক মোৰ জীৱনতে মই লগ পাইছিলোঁ। তেতিয়াৰপৰা মই পিকনিক চিকনিক এৰেঞ্জমেণ্টো নকৰোঁ, এৰেঞ্জো নকৰোঁ। পিকনিক পাৰ্টিত মই তেনেকৈ কাৰোবাৰ লগত কেতিয়াবা গৈছোঁ যদি বেলেগ কথা, মই নিজে পিকনিকৰ সেই আয়োজক হিচাপে মই তাহানিতে সেইটো বিসৰ্জন দিছোঁ, কাৰণ সেই গণ্ডগোলবিলাক হয়, চম্ভালাটো বিৰাট দিগদাৰ। এফালে পিকনিকত সুৰাপানক লৈ যান বাহন শাখাৰ কঠোৰ নিৰ্দেশনা, আনফালে দিছপুৰৰ বিধায়কজনৰ বিধানে বেমেজালি লগাইছে পিকনিকলৈ সাজু হোৱা বহুজনক। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পিকনিকত সুৰাপান নকৰি নামঘৰত কৰিব নেকি? নুনমাটি চুনচালিত পিকনিক স্থলী মুকলি কৰি এই প্ৰশ্ন দিছপুৰৰ বিধায়ক অতুল বৰাৰ। এতিয়া পিকনিক প্লেছত যদি আপুনি কয় মন নাখাব, সেইটোতো ঠিক কথা নহ'ব। সেইটো আৰু পিকনিক প্লেছত যদি নাখায় ঘৰতনো নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ? পিকনিকত সুৰাপান নকৰিব বুলি কোৱা কথাটো ঠিক কথা নহয় বুলি জনালে বিধায়ক অতুল বৰাই। এতিয়া পিকনিক প্লেছত যদি আপুনি কয় মন নাখাব, সেইটোতো ঠিক কথা নহ'ব। কিন্তু কোনোবাই মই অকণমান খাইছে খাওক। মহিলাক অশালীন ব্যৱহাৰ অথবা উদ্ভণ্ডালি নকৰালৈকে পিকনিকত সুৰাপান কৰাটো কোনো দুখৰ কথা নহয় বুলি ক'লে অতুল বৰাই। পিকনিকৰ দিনাখন যদি অকণমান ফূৰ্তি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে, সেইটো বিশৃংখলতাৰ ভিতৰত নহয়। মদ খাই যদি কাৰোবাক মাৰপিট কৰে, মদ খাই যদি গুণ্ডামি কৰে, মদ ভাত কৰি যদি মহিলা কোনোবা অচিনাকি মহিলাক জোকায়, সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম। সুৰাপানৰ বিধান দিয়া দিছপুৰৰ বিধায়ক অতুল বৰাই সাংবাদিকৰ আগত বৰ্ণনা কৰিলে পিকনিকৰ অভিজ্ঞতা। এতিয়া মই সৰুতে পিকনিক পাৰ্টি লৈ গৈছিলোঁ, কেইজনমান বিধৱা মহিলা গৈছিল, আৰু যিটো ৰান্ধনি গৈছিল সেই ৰান্ধনিৰ মুছলিম বিধৱা মহিলা কেইজনে আকৌ এক্সট্ৰাকৈ আহি দিব লগা হ'ল, তেওঁলোকে নিজে বনাই খাইছে, তেনেকুৱা বিশৃংখল হৈছে। আৰু কিছুমানে গৈ পেলাই জংঘলৰ মাজত ঘূৰি ফুৰিছেগৈ, আমি এৰি থৈ গুচি আহিছোঁ। একালৰ তিতা মিঠা অভিজ্ঞতাৰ বাবেই দুনাই পিকনিকৰ আয়োজন নকৰে বুলি সাংবাদিকক ক'লে অতুল বৰাই। তেনেকুৱা বিশৃংখলবিলাক মোৰ জীৱনতে মই লগ পাইছিলোঁ। তেতিয়াৰপৰা মই পিকনিক চিকনিক এৰেঞ্জমেণ্টো নকৰোঁ, এৰেঞ্জো নকৰোঁ। পিকনিক পাৰ্টিত মই তেনেকৈ কাৰোবাৰ লগত কেতিয়াবা গৈছোঁ যদি বেলেগ কথা, মই নিজে পিকনিকৰ সেই আয়োজক হিচাপে মই তাহানিতে সেইটো বিসৰ্জন দিছোঁ, কাৰণ সেই গণ্ডগোলবিলাক হয়, চম্ভালাটো বিৰাট দিগদাৰ। এফালে পিকনিকত সুৰাপানক লৈ যান বাহন শাখাৰ কঠোৰ নিৰ্দেশনা, আনফালে দিছপুৰৰ বিধায়কজনৰ বিধানে বেমেজালি লগাইছে পিকনিকলৈ সাজু হোৱা বহুজনক। নুনমাটিৰ পৰা অজয় বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।